নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ পঞ্চম শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিৰ পঞ্চম অধ্যায়টিয়ে। অধ্যায়টি হৈছে ডক্টৰ মণিকান্ত কাকতিয়ে। পাঠটি তোমালোকে এবাৰ ভালদৰে পঢ়ি চাবা, মই ইয়াত প্ৰশ্নটোখিনিকে আলোচনা কৰি দিছোঁ। আহা, আমি প্ৰশ্নৰ মাজলৈ যাওঁ। উত্তৰ দিয়া, ক, নিষ্ঠা আৰু সাধনাৰ ফলত মানুহে কি অৰ্জন কৰিব পাৰে? উত্তৰ, নিষ্ঠা আৰু সাধনাৰ ফলত মানুহে সুখ্যাতিৰ অৰ্জন কৰিব পাৰে। খ, মণিকান্ত কাকতিয়ে জীৱনৰ বেছিভাগ সময় কি কামত আত্মনিয়োগ কৰিছিল? উত্তৰ, মণিকান্ত কাকতিয়ে জীৱনৰ বেছিভাগ সময় জ্ঞান অৰ্জনত আত্মনিয়োগ কৰিছিল। গ, নতুন ডাক্তৰ বুলি কাক কোৱা হৈছিল? উত্তৰ, নতুন ডাক্তৰ বুলি ডক্টৰ মণিকান্ত কাকতিক কোৱা হৈছিল। ঘ, তেখেতে কি চিকিৎসা কৰিছিল? উত্তৰ, তেখেতে হোমিঅ'পেথিক চিকিৎসা কৰিছিল। ১৯ প্ৰশ্ন, মণিকান্ত কাকতিয়ে ডক্টৰেট ডিগ্ৰী লাভ কৰা গ্ৰন্থখনৰ নাম কি? উত্তৰ, মণিকান্ত কাকতিয়ে ডক্টৰেট ডিগ্ৰী লাভ কৰা গ্ৰন্থখনৰ নাম হৈছে আছামিজ ইথ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট, বা অসমীয়া ভাষাৰ গঠন আৰু বিকাশ। তাৰ পাছৰ প্ৰশ্ন দিয়া আছে, ডক্টৰেট ডিগ্ৰী লাভ কৰাৰ পাছত ডক্টৰ মণিকান্ত কাকতিক লৈ কি ঘটনা ঘটিছিল চমুকৈ লিখা। উত্তৰ, ডক্টৰেট ডিগ্ৰী লাভ কৰাৰ পাছত ডক্টৰ মণিকান্ত কাকতিক লৈ বহুতে তেওঁক হাঁহিছিল আৰু অশিক্ষিত লোকসকলক কৈছিল তেওঁ হেনো ডক্টৰ আৰু তেওঁ চিকিৎসা কৰিব পাৰে। তেওঁলোকৰ কথা শুনি তেওঁ ওচৰৰ চিকিৎসা বিচাৰি গৈছিল। তাৰ পাছত আছে অভিধান বা শব্দৰ সম্ভাৱ চাই অৰ্থ লিখা। ইয়াত শব্দসমূহ দিয়া আছে, তাৰ অৰ্থসমূহ লিখিব দিছে, তাত লিখা আছে অৰ্থসমূহ, মানে কৌতুকপ্ৰিয়, ধেমালি প্ৰিয় বা ধেমালি ভালপোৱা, আয়ত্ত, বসত অনা, অধীনত অনা, অধিকৃত, দখললৈ অনা কাৰ্য, সাধনা, সিদ্ধি লাভৰ কাৰণে কৰা একাগ্ৰ প্ৰচেষ্টা, আৰাধনা, উপাসনা, গভীৰ ঐকান্তি চেষ্টা, থতমত, বিবুধি হোৱা অৱস্থা, পৰিস্থিতি, চাৰিওফালৰ অৱস্থা বা পাৰিপাৰ্শ্বিক অৱস্থা, নিষ্ঠা, দৃঢ় আস্থা বা শ্ৰদ্ধা, একান্ত, একে ঠাইতে বা বস্তুতে মন লগোৱা বা একাগ্ৰ, সুখ্যাতি, সুনাম, যশস্যা, আত্মনিয়োগ, স্বনিযুক্ত বা কোনো কামত নিজকে লগোৱা কাৰ্য, প্ৰবল মানে বহুত, চৰ্চা, চৰ্চা মানে হৈছে আলোচনা কৰা, গতি গোত্ৰ মানে মতি গতি, স্বভাৱ, প্ৰকৃতি, চলন, চালচলন। তাৰ পাছত দিয়া আছে তলৰ শব্দকেইটাৰ পৰা যুক্তাক্ষ বাছি উলিয়াই ভাঙি দেখুওৱা। ইয়াত যুক্তাক্ষখিনি ভাঙি দেখুওৱা হৈ আছে, তোমালোকে ভালদৰে চাই ল'বা। তাৰ পাছৰ প্ৰশ্নত আছে, তলৰ আস্তনা শব্দবোৰৰ সলনি ব্যক্তিবাচক সৰ্বনাম পদ ব্যৱহাৰ কৰি বাক্যবোৰ পুনৰাই লিখা। ইয়াত দিয়া আছে যে, ক, ডক্টৰ মণিকান্ত কাকতি এগৰাকী ভাষা বিজ্ঞানী আছিল। ইয়াৰ কৈছে এই তলৰ এই আস্তনা শব্দটো সলনি সৰ্বনাম পদ ব্যৱহাৰ কৰি বাক্যটো লিখিব দিছে। উত্তৰ হ'ব, তেখেত এগৰাকী ভাষা বিজ্ঞানী আছিল। হ, ৰহিম পঢ়া শুনা মনোযোগেৰে কৰে। উত্তৰ হ'ব, সি পঢ়া শুনা মনোযোগেৰে কৰে। গ, নীলাই গান গাই ভাল পায়। উত্তৰ হ'ব, তাই গান গাই ভাল পায়। প্ৰশ্ন বাক্য ৰচনা কৰা সহজ সৰলভাৱে। অলিয়ে সকলো কথা সহজ সৰলভাৱে কয়। প্ৰবল, আজি সাগৰৰ পাৰত প্ৰবল বতাহ বলি আছে। চিকিৎসা, ডক্টৰ মণিকান্ত কাকতিয়ে হোমিঅ'পেথিক চিকিৎসা কৰিছিল। দৃঢ়মনা, ডক্টৰ মণিকান্ত কাকতি এজন দৃঢ়মনা ব্যক্তি আছিল। আতিগুৰি, ডক্টৰ মণিকান্ত কাকতিয়ে সকলো কথা আতিগুৰি মাৰি জানিব বিচাৰিছিল। কৌতুকপ্ৰিয়, যদিও এজন কৌতুকপ্ৰিয় লোক। জোকৰ মুখত চূণ, ডক্টৰ মণিকান্ত কাকতিয়ে জোকৰ মুখত চূণ দিবলৈ ডাক্তৰৰ ভূমিকা পালন কৰিছিল। থতমথা, ডক্টৰ মণিকান্ত কাকতিৰ উপস্থিত বুদ্ধিত বাকী লোকৰ বোৰে থতমত খাইছিল। তাৰ পাছৰ প্ৰশ্ন আছে, এটা শব্দত প্ৰকাশ কৰোঁ আহা। ক, যি শিক্ষাদান কৰে। উত্তৰ, শিক্ষক। যি ৰোগীক চিকিৎসা কৰে। উত্তৰ, চিকিৎসক। গ, যি ভাষা চৰ্চা কৰে। উত্তৰ, ভাষা বিজ্ঞানী। ঘ,
একে সময়তে হোৱা তাৰ সমসাময়িক। ঙৰ একান্ত মনে চিন্তা কৰা। উত্তৰ একাগ্ৰ। চ যি শিক্ষা গ্ৰহণ কৰে তাৰ ছাত্ৰ। তাৰ পাছত দিছে বিপৰীত অৰ্থ বুজোৱা শব্দ লিখা। জ্ঞান অজ্ঞান সৰল জটিল সাধাৰণ অসাধাৰণ চোকা ভূটা ৰোগী সুস্থ সুখ্যাতি প্ৰখ্যাতি। ইয়াৰ পাছত আছে জানুহাঁহ। জানুহাঁহখিনি তোমালোকে নিজে পঢ়ি ল'বা। আৰু তাৰ পাছত কেইটামান প্ৰশ্ন দিয়া আছে, এইকেইটা প্ৰশ্ন আলোচনা কৰোঁ। উত্তৰ ডক্টৰ উত্তৰ লিখা। ক ডক্টৰ কৃষ্ণকান্ত সন্দিকৈৰ জন্মচনটো কি? উত্তৰ কৃষ্ণকান্ত সন্দিকৈৰ জন্মচনটো 1898 চনৰ জুলাই মাহৰ 20 তাৰিখ। হ তেখেতে কেতিয়াৰ পৰা সাহিত্য চৰ্চা কৰিছিল? তেখেতে ছাত্ৰ জীৱনৰ পৰাই সাহিত্য চৰ্চা কৰিছিল। গ তেখেতে কোনটো বিষয়ত MA পাছ কৰিছিল? উত্তৰ তেখেতে সংস্কৃত বিষয়ত MA পাছ কৰিছিল। খ তেখেতে ৰচনা কৰা গ্ৰন্থকেইখনৰ নাম লিখা। উত্তৰ তেখেতে ৰচনা কৰা গ্ৰন্থকেইখনৰ নাম হ'ল শ্ৰী হৰ্ষৰ নৈষৎচৰিত যশস্তিলক আৰু সেতুবন্ধ। তেখেতে কি কি আলোচনী প্ৰবন্ধ লিখিছিল? উত্তৰ তেখেতে বাঁহী আলোচনীত চেতনা আবাহন আদি আলোচনীত প্ৰবন্ধ লিখিছিল। তাৰ পাছৰ প্ৰশ্ন আছে মহাভাৰত শব্দটোত থকা আখৰকেইটাৰে বেলেগ বেলেগ শব্দ গঠন কৰা। যেনে উদাহৰণ মটোৱে মহা মৰত মত। ইয়াত মহাভাৰত শব্দটোৱে থকা প্ৰতিটো আখৰ পৰা একোটা মানে শব্দ গঠন কৰিব দিছে। যেনে মটোৱে মহা মৰত মত শব্দকেইটা গঠন কৰা হৈছে, তেনেদৰে হা ভা ৰ ত এই আখৰকেইটাৰ পৰা শব্দ গঠন কৰিব দিছে। যেনে হা শব্দটো হাঁহ হাঁহি হাঁহা। ভা শব্দত আখৰটো বা শব্দ হ'ব যেনে ভাত ভাৰত ভাগৱত। ৰ আখৰ পৰা শব্দ হ'ব ৰথ ৰদ ৰজা। ত আখৰৰ পৰা শব্দ হ'ব যেনে তপত তমস্কাৰ তপস্যা। আজি এই ভিডিঅ'টোত আলোচনা কৰিবলগীয়া বিষয় এইখিনিয়ে আছিল। যদি ভিডিঅ'টো চাই ভাল পালা তেন্তে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা। আৰু যদি ভিডিঅ'টো ভালদৰে বুজি পোৱা নাই তেন্তে ভিডিঅ'টো ৰখাই চাই ল'বা। তোমালোকে যদি এই পাঠৰ প্ৰশ্নোত্তৰখিনি বহীত লিখিম বুলি ভাবিছা তেন্তে ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে, সেই লিংকটোত গৈ তোমালোকে প্ৰশ্ন